ফেৰীখনৰ পিছত চাইবাৰত আছিলে, চাইবাৰত নিমাতীৰ পৰা অফলালৈ আছিলে। গতিকে সেই নাওখনৰ মানে যোৱাৰ সময়ত মানে ঠিকে আছিলে, তাৰমানে প্ৰায় 5 ফুটমান অহাৰ পাছতে অট'মেটিক মানে এইটো বেগ গিয়েৰ লাগি গ'ল। তেওঁলোকে নিউট্ৰেল কৰিব নোৱাৰি পেলাই পাছলৈ গৈ পেলাই জাহাজখনত অকণমান তাতে টাছ হৈ পেলাই ৰোলগৈ আৰু এখন নাৱে তাক ৰিকভাৰী কৰিলে, কৰি পেলাই বিশেষ একো দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিলে, নহ'লে মানে বহুত ভয় লগা পৰিস্থিতি হৈছিলেগৈ কৰি পেলাই। নাওখন এছ বি কামাখ্যা বুলি যিখন ছিংগুল নাও আছিলে সেইখন এছ বি মা কামাখ্যা হয়। মা কামাখ্যা বেগে সেই যিখন নাও আপোনাৰ চাইবাটাত আছিলে, সেই চাইবাটাৰ নাওখন মানে বেগে লাগি পেলাই মানে তেওঁলোকে কণ্ট্ৰল কৰিব নোৱাৰিলে, নিউট্ৰেল কৰিব নোৱাৰিলে মানে যান্ত্ৰিক বিজুতি বুলি কয়। আমাৰ যিটো মেৰাইন ইঞ্জিন বহিছিলে, মেৰাইন ইঞ্জিনত মানে এইবাৰ প্ৰথম হৈছে তেনেকুৱা, গতিকে মানে এইটো মানে বেগটো তেওঁলোকে নিউট্ৰেল কৰিব নোৱাৰিলে, নিউট্ৰেল কৰিব নোৱাৰাৰ কাৰণে পাছলৈ গৈ পেলাই জাহাজখনত মানে অকণমান লাগি নাই তেনেকুৱা বিশেষ মানে খালি যাত্ৰীসকলে অকণমান ভয় খোৱাৰ কাৰণে অকণমান চিঞৰ বাখৰ হৈছিলে। নাও দুখনৰ মানে অকণমান হেৰি হৈছে, তেওঁলোকৰ মানে অকণমান ঘাঁ লগাৰ কাৰণে তাৰ পৰা ৰিকভাৰী কৰি পেলাই বেলেগ নাৱে তাক মানুহখিনি লৈ যোৱাৰ ব্যৱস্থা কৰা হ'ল। নাওখন এতিয়া ইয়াৰ পৰা লৈ গৈছে, অকণমান তাক ৰিপেয়াৰ কৰিব লাগিব মানে। নাওখন অফলাফল আছে, মাজুলী চাইডে আছে। পেছেঞ্জাৰখিনি নমাই পেলাই বেলেগ নাওত দিয়া হ'ল আৰু বাকী নাওখন মানে সিফালে মালিকৰ তেওঁলোকৰ অ'নাৰজন সিফালে, গতিকে তেওঁ তালৈ নাওখন লৈ গৈছেগৈ। মোক ক'লে খোজকাঢ়ি আছো বুলি ক'লে, মোক ক'ত গ'ল জানো, মই ফোন কৰি আপোনাৰ লগত 99